नमस्कार प्रथम संबादले स्वागतम स्टुडियोत म पापुरी प्रथमटो ब्रेकिंग न्यूज हुनापुरर कोविड केयर सेन्टरर पर कोरोना आक्रांत कैदी पलायनर चेष्टा निखा केबाजन कोरोना आक्रांत कैदी पलाबले चेष्टा करते आरक्षी शून्यले गुली चालना केन्द्रटो निरापत्ता रक्षी गुली चालनात पलुवात व्यर्थ हय कैदी केजन सांसलगर घटना पिसते निखाय घटनास्थलित उपस्थित हय आरक्षी आयुक्त सह उच्च पदस्थ विषया बृहस्पतिबारेओ आरक्षीर चकु धूलि दि पलायनर चेष्टा करिसिल दुजन कोरोना आक्रांत कैदी हुनापुरर लक्ष्मीबाई शारीरिक शैक्षिक प्रतिष्ठानों पर कोरोना आक्रांत कैदी पलायनर चेष्टार घटन सृष्टि करिछे तीव्र संचल गुवाहाटी केन्द्रीय कारागार कोरोना आक्रांत कैदीक चिकित्सार बाबे रखा हुई लक्ष्मीबाई शारीरिक शैक्षिक प्रतिष्ठान किन्तु आरक्षीर चकु धूलि दि कैदीये पलुवार चेष्टा कराक लै चिंतित हो पड़े इतना आरक्षी लक्ष्मीबाई शारीरिक शैक्षिक प्रतिष्ठान अधिक कटकटिया करि तोला हुई निरापत्ता व्यवस्था पुनर जानाइछो हुनापुरत कोविड केयर सेंटर पर कोरोना आक्रांत कैदी पलायनर चेष्टा करे और निशा केबाजन कोरोना आक्रांत कैदी पलाबले चेष्टा करते शून्य गुली चालना बाध्य है केन्द्रटो निरापत्ारक्षी गुली चालनात पलुवात व्यर्थ हो कैदी कईजन और यह चांचल्यक घटना पिछते निशा घटनास्थल उस्थित है आरक्षी आयुक्त सह उच्च पदस्थ विषया बृहस्पतिबारे ठीक एक घटना संघटित बृहस्पतिबारे आरक्षी चकुत धूलि दि पलायनर चेष्टा कर दुजन कैदी कोरोना आक्रांत कैदी हुनापुर लक्ष्मीबाई शारीरिक शैक्षिक प्रतिष्ठान पर कोरोना आक्रांत कैदी पलायनर चेष्टार घटना इतना तीव्र चांचल सृष्टि करते गुवाहाटी केन्द्रीय कारागार कोरोना आक्रांत कैदीक चिकित्सार बाबे लक्ष्मीबाई शारीरिक शैक्षिक प्रतिष्ठान रखा हुई किन्तु आरक्षीर चकुत धूलि दि कैदी पलुवार चेष्टा करक लै इतना आरक्षी चिंतित हो पड़े लक्ष्मीबाई शारीरिक शैक्षिक प्रतिष्ठान अधिक कटकटिया करि तोला हुई निरापत्ता व्यवस्था এই ঘটনা নিশ্চিতভাবে এক চাঞ্চল্যর সৃষ্টি করেছে সমগ্র অঞ্চলজুড়ি এটা চাঞ্চল্যর সৃষ্টি করেছে কারণ কেন্দ্রীয় কারাগারত যিসকল কয়েদী আছে তেওঁলোক যেহেতু করোনাত আক্রান্ত হয়েছে গতিকে সেইসকল কয়েদীক ইয়াত রখা হয় আর তারপরে কয়েদীসকলে ইয়াৰে সুযোগ বুঝি পলায়নের চেষ্টা করে বৃহস্পতিবারও ঠিক একধরনের একটা ঘটনা ঘটিছে বৃহস্পতিবারও দুটা কয়েদী পলায় সারিবলে চেষ্টা করেছিল কিন্তু তারপরে আরক্ষী কটকটিয়া নিরাপত্তা ব্যবস্থা বর্তমান গড়ি তুলেছে কিন্তু তারপরও আরক্ষী চিন্তিত হয়ে পড়েছে কারণ এই যে ঘটনা সংঘটিত হয়েছে এই যে এই কয়েদীসকলক তাত রখা হয়েছে করোনা আক্রান্ত কয়েদীসকলক তাত রখা হয়েছে কিন্তু তারপরও যেন সুযোগ গ্রহণ করেছে কয়েদী গুলি চালনাত ব্যর্থ কয়েদী পলায়নের চেষ্টা আর দুদিনক যেহেতু এই ঘটনা সংঘটিত হয়েছে দুদিনে ব্যর্থ হয়েছে जो इनमेट्स हैं वो भागने की कोशिश की थी और इस जो हमारे पुलिस यहाँ पे हैं उन्होंने रेस्पॉन्ड किया और करके सिचुएशन को कंट्रोल किया। अभी सिचुएशन कंट्रोल में है। यहाँ पे करीब 170 लोग से ज़्यादा इनमेट्स हैं, सभी लोग नीचे आ गए थे। ये सभी अभी जस्ट कार्रवाई चल रही है, ये सब कुछ अभी हम लोग हिसाब कर रहे हैं। আৰু ইতিমধ্যে আৰক্ষী তৰফৰ পৰা জনোৱা হৈছে যে 170 জনকৈ লোক সেই চেণ্টাৰটোত কেন্দ্ৰটোত আছে। গতিকে এই যি ঘটনা সংঘটিত হৈছিল যি সময়ত গুলীচালনা কৰিছিল গতিকে সেই সময়ত শূন্যলৈ গুলীচালনা কৰাৰ সময়তে এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই সময়ছোৱাত। গতিকে আতংকজনিত এক পৰিস্থিতিৰ সৃষ্টি হৈছিল কিন্তু আৰক্ষী যিহেতু তাত উপস্থিত আছে আৰক্ষীয়ে সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিবলৈ সক্ষম হয়। মৌচুম বৈশ্য আছে আমাৰ সৈতে। মৌচুম বৈশ্য আমাক সমগ্ৰ ঘটনাৰ বিষয়েও জনাব আৰু বৰ্তমান তাত নিৰাপত্তাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সেই সন্দৰ্ভতো জনাব। হয় মৌচুম, হয় পাপৰি, উল্লেখ কৰিব লাগিব যে বৃহস্পতিবাৰে নিশা দুজনকৈ কৈদি পলায়ন প্ৰায়গৰাকী যি কৈদী আছিল আটাইকেইজনে কৰিছিলে কিন্তু আৰক্ষীয়ে শূন্যলৈ গুলী চলাই পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। উল্লেখ কৰিব লাগিব যে গুৱাহাটী কেন্দ্ৰীয় যিসকল কৰোনা আক্ৰান্ত হৈছে যিসকল কৈদী কৰোনাত আক্ৰান্ত হৈছিল চিকিৎসাৰ বাবে শুনাপুৰস্থিত যি কোভিড কেয়াৰ চেণ্টাৰ স্থাপন কৰিছিল শৈক্ষিক শিক্ষানুষ্ঠান চেষ্টা কৰিছিল এই কৈদীসমূহে। আৰু উল্লেখ কৰিব লাগিব যে নিশা গুলীচালনাৰ অঞ্চলটো তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে আৰু ঘটনাস্থলীত উচ্চ পদস্থ বিষয়া উপস্থিত হৈ পৰিস্থিতি পৰ্যালোচনা কৰিছে। পরিস্থিতি বর্তমান নিয়ন্ত্রণত আছে মৌসুম, কিন্তু আরো একটা কথা জানিব বিচাৰিম যে আজির দিনটোত বা কালি এই ঘটনা সংঘটিত হওয়ার পাছত নিরাপত্তার ক্ষেত্রে কেনেকুৱা ধরনের ব্যবস্থা গ্রহণ করেছে? হয়, এই কয়েদী সমূহ গুৱাহাটী কেন্দ্রীয় কারাগারের যে কটকটিয়া নিরাপত্তা ব্যবস্থা আছে তার পরিপ্রেক্ষিতত সোনাপুর লক্ষ্মীবাই যে অনুষ্ঠানত কিছু শিথিলতা আছিল
छात्र क्षेत्र जीतु शैक्षिक प्रतिष्ठान आयार पूर्ण सूझ সমগ্র পরিস্থিতি সন্দর্ভত আপনি ইতিমধ্যে জানাইছে যে কেন্দ্রীয় কারাগারত আছিল তাত একটা কটকটিয়া ব্যবস্থা আছিল কিন্তু যেহেতু এই কেন্দ্রটি ধরনের ব্যবস্থা করব পড়া হওয়া নাই কারণ এয়া কোভিড কেয়ার সেন্টার হিসাবে যেহেতু গড়ি তোলা হয়েছে গতি তারে সুযোগ গ্রহণ করেছে কয়দিয়ে আর সুযোগ গ্রহণ করে পলায়ন করবলে চেষ্টা করেছিল আর ইতিমধ্যে আমার মৌসুমে জানাইছে যে তাত যিমান কয়দি আছিল গোটেই কয়দি কয়দি সকলে পলাবলে তাত চেষ্টা করেছিল কিন্তু যেহেতু আরক্ষী ঘটনাস্থলীত আছিল গতি আরক্ষী শূন্যলে গুলিচালনা করে আর পরবর্তী সময় উচ্চপদস্থ বিষয় গৈ উপস্থিত হয় আর আজির দিন তার যথেষ্ট কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা। ধন্যবাদ মৌসুম। আর ইফালে নিশা যোরহাটের ভগামুখ স্থিত কোভিড কেয়ার সেন্টারত সৃষ্টি হয় এক হুলস্থুলিয়া পরিস্থিতি। কেন্দ্রটিত থাকা কোভিড নাইন্টিন সংক্রমিত লোকসলক যোগান ধরা খাদ্য কেন্দ্র করে সৃষ্টি হয় উত্তপ্ত পরিস্থিতি। নিম্নমানের খাদ্যর যোগান ধরার অভিযোগ তুলি সংশ্লিষ্ট কর্তৃপক্ষ শীঘ্রে ব্যবস্থা গ্রহণ নকরিলে উক্ত কেন্দ্রটির ওলাই আসব হুমকি দিয়ে কেন্দ্রটিত থাকা রোগী সকলে। পুনের জানাইছো চারিফলে এনে ধরনের ঘটনা সংঘটিত হবলে ধরেছে। আমি পূর্বতেও আমি জানাই গেছিল যেহেতু সাংসারিত ঠিক তেনে ধরনের একটা ঘটনা সংঘটিত হয়েছিল। এবার নিশা যোরহাটের ভগামুখ স্থিত কোভিড কেয়ার সেন্টারত এক হুলস্থুলিয়া পরিস্থিতির সৃষ্টি হয়। কেন্দ্রটি থাকা কোভিড নাইন্টিন সংক্রমিত লোকসলক যোগান ধরা খাদ্য কেন্দ্র করে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। নিম্নমানের খাদ্যর যোগান ধরার অভিযোগ তুলি সংশ্লিষ্ট কর্তৃপক্ষক শীঘ্রে ব্যবস্থা গ্রহণ নকরিলে উক্ত কেন্দ্রটির ওলাই আসব বলে হুমকি দিয়ে কেন্দ্রটিত থাকা রোগী সকলে। এক অভাবনীয় পরিস্থিতি আমি প্রথমে পরিস্থিতি দেখাই লৈছো আর তাত থাকা যখন রোগী কি কৈছে ভাইছো আমি শুনাম। আমি এই মুহূর্তে সেয়া পরিস্থিতি দেখাইছো কৈছে যে যিনি খাদ্য যোগান ধরা হয়েছে সেয়া ঘর যেহেতু আমাক আইসোলেশন করবলে নিদিয়ে নিদিয়ার কারণে আমার সকলকে ইয়ালে আনিছে কিন্তু এতিয়া দেখা যায় আমি ইয়াত আহি এটা বস্তু দেখা পাইছো আমাক খোৱাৰ নামত এই জাজি ভগামুখ যখন আদর্শ প্রাথমিক চিকিৎসালয় আছে তার খোৱাৰ নামত আমাক এনেকুৱা কিছু খাদ্য দিছে এইবিলাক বস্তু এয়া বস্তু এয়া পেচেন্টৰ খানা চাও এয়া পেচেন্টৰ খানা এয়া হৈছে দালি দালি আপোনাৰ এইবিলাক কিবা পিঠাগুড়ি নে কিবা মিলাই থোৱা আছে লগত ডিম ডিমৰ লগত দিছে এইবোৰ কিবা এটা মছলা মানে ফুল মছলা কিবা বস্তু লগত এয়া কুন্দুলি কিবা অকণমান দিছে আৰু কি দিছে নাজানো আৰু এনেকে এজন পেচেন্টৰ খানা হ'ব নোৱাৰে। আৰু দিনৰ ভাগত দেখা গৈছে তেওঁলোকে বজাৰৰ পৰা কিছুমান সস্তীয়া বিস্কুট কিবা 70-60 কিবা বিস্কুট আনি ইয়াত হয় লকডাউন চলি আছে আমিও বুজিছোঁ আমি ইয়াত বিচাৰোঁ না আপোনালোকে কল দিয়ক আপেল দিয়ক কিন্তু মিনিমাম যিখিনি গাইডলাইনছত আপোনালোকক পৰে ক্ৰাইটেৰিয়াত যিখিনি পৰে যেনেকৈ ব্ৰেড দিব পাৰে বাটাৰ দিব পাৰে জাম দিব পাৰে কল দিব পাৰে এটা হয়তো নোৱাৰিলে বাৰু নাই কিন্তু তথাপিও বাকীখিনিতো দিয়ক আমি বহুত কিবা এটা বিচৰা নাই লকডাউন চলি আছে আমিও জানো কিন্তু যিজনে কামটো কৰিছে যিসকল ঠিকাদাৰে কামটো পাইছে তেখেতলোকক অনুৰোধ কৰিছোঁ আমাৰ যোৰহাট প্ৰশাসনক জনাইছোঁ যে এই বস্তুটো অলপ ধ্যান দিয়ক অলপ চকু দিয়ক ভেজ আইটেম দিছে এয়া খানা এয়া দালি চাওকচোন এয়া কি দালি পিঠাগুড়ি মিক্স লগত দালি অলপ মিলাই দিলে আৰু এয়া কিবা কুন্দুলি অকণমান দি দিছে এয়া হৈছে খানা ভেজ ভেজ এয়া ভেজ খানা গতিকে এইখিনিয়ে চৰকাৰে অলপ মনোযোগ দিয়ক এইখিনি নিদিলে আমাৰ মানুহখিনিয়ে বহুত অশান্তি দিগদাৰ পাইছে। তিনিদিন খালি পানী খাই ঠাণ্ডা পানী খাই জীয়াই আছোঁ একো খাব নাই দানা গাহৰিও দানা এনেকুৱা নহয় তিনিদিন কেৱল পানী খাই জীয়াই আছোঁ ঠাণ্ডা পানী খাইছোঁ শুই আছোঁ আহক আমাক খুব বিচাৰ লাগে এটা। আর এনেধরণে যখন রোগী তাত আছে অভিযোগ উত্থাপন করেছে যে নিম্নমানের খাদ্য দিয়া হয়েছে যিখিনি খাদ্য দিয়া হয়েছে সেই খাদ্যখিনি দেখাইছে ক্যামেরা সম্মুখত। ইয়ার পূর্বেও যেহেতু এনে ধরনের ঘটনা পূর্বতেও সংঘটিত হয়েছিল গোলাঘাটত এবার এনে ধরনের একটা ঘটনা সংঘটিত হয়েছিল চিকিৎসালয়ত যখন কোভিড রোগী আছে এনেধরনের খাদ্য দিয়া হয়েছিল আর অতি নিম্নমানের খাদ্য বলে কৈছিল আর এইবেলি যোরহাটতো একধরনের একটা ঘটনা সংঘটিত হওয়া দেখবলে পাওয়া গেছে গতি খাদ্যক লো যথেষ্ট সমস্যার সৃষ্টি হওয়া যেন বোধ হয়েছে যত কৈ থকা হৈছে যে ভাল খাদ্য দিয়া হৈছে গতি এতিয়া ভিতৰ চৰাৰ যিসমূহ দৃশ্য আহি পৰিছে আমাৰ হাতত এয়া আমি এটা কেন্দ্ৰৰ কথাহে কৈছোঁ গতি অন্যান্য কেন্দ্ৰত হয়তো বা ভাল খাদ্যও দিব পাৰে সেই কথা এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু যিসমূহ কেন্দ্ৰৰ কথা আমি কৈ আছোঁ পূৰ্বতে গোলাঘাটৰ আৰু এইবেলি আমি ইয়াৰ যোৰহাটৰ এটা কেন্দ্ৰ দেখুৱাইছোঁ ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ধৰণৰ অভিযোগ আছে বিভিন্ন ধরনের সমস্যা আছে কোভিড রোগীসকলের আর যেহেতু দ্রুতগতিত বৃদ্ধি পাবলে ধরেছে কোভিড রোগী আক্রান্তর সংখ্যা গতি কেনে ধরনের ব্যবস্থা সরকারে গ্রহণ করব কি প্রত্যাহ্বানের আরও সম্মুখীন হব লাগবে সরকার সে নিশ্চিতভাবে পরবর্তী সময় দেখবলে পাওয়া যাব।
राज्य करोना भाईरास भयावह रूप धारण कर राज्य करोना आक्रांत संख्या 21,864 बृद्धि पासी शुक्रबार करोना आक्रांत मुठ 1218 लोक इंटर गुवाहाटी 570 करोना आक्रांत महानगर द्रुतगत बृद्धि करोना संक्रमण महानगर एक पर्यंत 9,545 करोना आक्रांत राज्य एक पर्यंत 51 करोना आक्रांत मृत्यु सुस्थ हो घर उभति से 14,105 और चिकित्साधीन हो 7,705 पुनर्बारे राज्य करोना भाईरासे भयावह रूप धारण कर राज्य करोना आक्रांत संख्या 21,864 बृद्धि पासी शुक्रबारे करोना आक्रांत मुठ 1218 लोक इंटर गुवाहाटी 570 करोना आक्रांत और महानगर द्रुतगति बृद्धि पाने धरते गण संक्रमण महानगर एक पर्यंत 9,545 करोना आक्रांत राज्य एक पर्यंत 51 करोना आक्रांत मृत्यु सुस्थ हो घर उभति से 14,105 और चिकित्साधीन अवस्था आज 7,705 राज्य और एजन कोविड रोगी मृत्यु करोना आक्रांत हो मृत्यु सुनील रॉय नाम एजन लोकर जे एम सी एच मृत्यु 75 सुनील रॉय मृत सुनील रॉय घर कामरूप महानगर राज्य 51 बृद्धि पासी कोविड रोगी मृत्यु संख्या पुनः जानसो राज्य और एजन कोविड रोगी मृत्यु करोना आक्रांत हो मृत्यु सुनील रॉय जे एम सी एच मृत्यु 75 सुनील रॉय मृत सुनील रॉय घर कामरूप महानगर राज्य 51 बृद्धि पासी कोविड रोगी मृत्यु संख्या कोविड रोगी मृत्यु संख्याओ बृद्धि पा देखने पा गए और मुठ 51 रोगी ए पर्यंत मृत्यु সোমবাৰৰ গুৱাহাটীত আনলক প্ৰক্ৰিয়া চূড়ান্ত হল আনলক 1.0 নীতি নিৰ্দেশনা ৰাজ্যৰ কোভিড পৰিস্থিতি পৰ্যালোচনা মুখ্যমন্ত্ৰী খাৰগুলিস্থিত মুখ্যমন্ত্ৰী বাসগৃহত পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয় ৰাজ্যৰ 33খন জিলাৰ কোভিড পৰিস্থিতি পৰ্যালোচনা কৰা হয় আৰু এই বৈঠকতে চূড়ান্ত হল আনলক 1.0 নীতি নিৰ্দেশনা পুনৰবাৰ জনাইছো যিহেতু সোমবাৰৰ গুৱাহাটীত আনলক গতিকে আনলক প্ৰক্ৰিয়া সোমবাৰৰ চূড়ান্ত হৈছে আনলক 1.0 নীতি নিৰ্দেশনাসমূহ কেনেধৰণৰ নতুন নীতি নিৰ্দেশনা আহিব সেই সন্দৰ্ভত পৰ্যালোচনা বৈঠক অনুষ্ঠিত হৈছে ৰাজ্যৰ কোভিড পৰিস্থিতি পৰ্যালোচনা বৈঠক অনুষ্ঠিত হৈছে মুখ্যমন্ত্ৰীৰ সৈতে খাৰগুলিস্থিত মুখ্যমন্ত্ৰী বাসগৃহত এই পৰ্যালোচনা বৈঠক ৰাজ্যৰ 33খন জিলাৰ কোভিড পৰিস্থিতিৰ সন্দৰ্ভত পৰ্যালোচনা কৰা হয় আৰু এই বৈঠকতে চূড়ান্ত হল আনলক 1.0 নীতি নিৰ্দেশনা আগস্ট মাহত হব টেট শিক্ষকৰ নিযুক্তি বিদ্যালয় খোলাৰ আগতে নিযুক্তি দিব টেট শিক্ষকক গোলাঘাটত মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ জনাইছো যে আগস্ট মাহত হব টেট শিক্ষকৰ নিযুক্তি বিদ্যালয় খোলাৰ আগতে নিযুক্তি দিয়া হব টেট শিক্ষকক বিদ্যালয় যিহেতু বন্ধ আছে গতিকে অনির্দিষ্ট কাললৈ কোনো ধৰণৰ নিৰ্দিষ্ট তাৰিখ এই মুহূৰ্তলৈকে ঠিক কৰা হোৱা নাই বিদ্যালয় খোলা কিন্তু বিদ্যালয় খোলাৰ পূৰ্বে নিযুক্তি দিয়া হব টেট শিক্ষকসকলক আৰু গোলাঘাটত এনেধৰণে মন্তব্য কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা টেটর নিযুক্তি আমি আগস্ট মাহৰ ভিতৰত কৰিম আৰু লিষ্টখনৰ কামেই চলি আছে মই উজৰ আপত্তি নোহোৱাকৈ লিষ্টখন দিব খুজিছোঁ আজিও থাৰ্ড প্ৰভিজনেল লিষ্টখন ওলাইছে গতিকে কাৰো মনত যাতে একো উজৰ আপত্তি নাথাকে পিছত যাতে কোনেও বাতৰি কাকতত যাব নালাগে যে মই নাপালোঁ বুলি সেইকাৰণে উজৰ আপত্তিখিনি যদি আগষ্টত মৰি যায় 11,000 এপইণ্টমেণ্ট আগষ্টত হৈ যাব যদি আৰু 10 দিন লাগে কিন্তু মোটামুটি স্কুল খোলাৰ আগতে সকলোৰে নিযুক্তি হ'ব 15 আগষ্টৰ ভিতৰত গোলাঘাটত 2,500 লোক করোনাত আক্রান্ত হওয়ার আশঙ্কা প্রকাশ করা হয়েছে জেলাখনত ট্রাভেল হিস্ট্রি নথকা 100 লোক আক্রান্ত হয়েছে করোনা ভাইরাসত গোলাঘাটত উপস্থিত হয়ে মন্তব্য করেছে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা গোলাঘাটৰ 4,000 লোকৰ ৰেপিড টেস্টৰ জৰিয়তে পৰীক্ষা লাভ করলে গোলাঘাট গণসংক্রমণৰ পৰা মুক্ত হব আর সেইভাবে 4,000 লোকৰ ৰেপিড টেস্ট কৰিবলৈ উপায়ুক্তক দিয়া হৈছে নিৰ্দেশ গোলাঘাটৰ ব্যক্তিগত নার্সিংহোমৰ প্ৰত্যেককে পৰীক্ষা কৰিবলৈ গোলাঘাটৰ উপায়ুক্তক জনোৱা হৈছে পুনৰ জনাইছো গোলাঘাটত উপস্থিত হয়ে ইতিমধ্যে জানাইছে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় যে 15 আগষ্টৰ ভিতৰত গোলাঘাটত 2,500 লোক করোনাত আক্রান্ত হওয়ার আশঙ্কা জেলাখনত ট্রেভেল হিস্ট্রি নথকা 100 লোক আক্রান্ত হয়েছে করোনা ভাইরাসত গোলাঘাটত উপস্থিত হয়ে মন্তব্য করেছে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গোলাঘাটৰ 4,000 লোকৰ ৰেপিড টেষ্টৰ জৰিয়তে পৰীক্ষা লাভ করলে গোলাঘাট গণসংক্রমণৰ পৰা মুক্ত হব আৰু সেইভাবে 4,000 লোকৰ ৰেপিড টেষ্ট কৰিবলৈ উপায়ুক্তক নিৰ্দেশ দিছে গোলাঘাটৰ ব্যক্তিগত নার্সিংহোমৰ প্ৰত্যেককে পৰীক্ষা কৰিবলৈ গোলাঘাটৰ উপায়ুক্তক জনোৱা হৈছে I
গোলাঘাটত প্রায় 100টাতকৈও অধিক কেস স্থানীয় সংক্রমণৰ পৰা পোৱা গৈছে। অর্থাৎ এই 100টা এনেকুৱা পেচেণ্ট যাৰ কোনো ট্ৰেভেল হিষ্ট্ৰি নাছিলে বা কোনো কণ্টেক্ট হিষ্ট্ৰি নাছিলে। সেইফালৰ পৰা বিষয়টো উদ্বেগৰ বিষয়। আৰু ভাৰত চৰকাৰে শেহতীয়াকৈ আমাক জনাইছে যে গোলাঘাট জিলাৰ সর্বমুঠ কেছ বা পেচেণ্টৰ সংখ্যা হয়তো 15 আগষ্টলৈকে 2500 চুব পাৰে। আজিলৈকে 1000 হৈছে আৰু 1500 অধিক হোৱাৰ সম্ভাৱনা আছে। লাহে লাহে কোভিডৰ আন এটা ৰূপ আমি দেখা পাইছোঁ। আগতে অসমত প্ৰায়বিলাকেই নন চিম্পটমেটিক কেছ আছিলে। লাহে লাহে কেছবিলাক জটিল হ'ব আৰম্ভ কৰিছে। পেচেণ্টসকলক অক্সিজেনটো সাংঘাতিক ধৰণে কমি যোৱা আমি লক্ষ্য কৰিছোঁ। আমি পুনৰবাৰ জনাওঁ যে নিশা যোৰহাটৰ ভগামুখস্থিত কোভিড কেয়াৰ চেণ্টাৰত এক হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল। আমি সেই দৃশ্য দেখুৱাইছিলোঁ। ৰাইজে বিভিন্ন অভিযোগ উত্থাপন কৰিছে, বিশেষভাৱে খাদ্যক লৈ। কোভিড 19 সংক্ৰমিত লোকসকলক যোগান ধৰা খাদ্য কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু সেই খাদ্য নিম্নমানৰ বুলি ইতিমধ্যে তেওঁলোকে জনাইছে। তেওঁলোকক যি খাদ্য দিয়া হৈছে সেই খাদ্য অতি নিম্নমানৰ আৰু পানী খাই তেওঁলোকে 3 দিন ধৰি থাকিবলগীয়া হৈছে। এনেধৰণৰ বিভিন্ন অভিযোগ তেওঁলোকে জনাইছে আৰু লগতে এই কথাও জনাইছে, যদিহে এনেদৰে থাকে তেতিয়াহ'লে উক্ত কেন্দ্ৰটোৰ পৰা ওলাই আহিব বুলিও হুমকি দিছে কেন্দ্ৰটোত থকা ৰোগীসকলে। আমি দেখুৱাইছোঁ এয়া ৰোগীসকলৰ বিভিন্ন অভিযোগ। এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক গৌতম বৰা আমাৰ সৈতে আছে। গৌতম, আপোনাৰ ওচৰলৈ আহিছোঁ। এই অভিযোগ কিমান সত্য আৰু সমান্তৰালভাৱে আমি জানিব বিচাৰিম গৌতম, যিহেতু আজি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও যোৰহাটলৈ যাব, গতিকে দুয়োটা কথা সামৰি আমি আপোনাৰ পৰা জানিব বিচাৰিম। হয় নিশ্চয়কৈ পাপৰি, যিহেতু ভগামুখত বৰ্তমান এচিম্পটমেটিক যিসকল কোভিড 19 সংক্ৰমিত লোক আছে তেওঁলোকক ৰখা হৈছে বিভিন্ন যি স্বাস্থ্যকেন্দ্ৰসমূহ আছে তাত যোৰহাট জিলা প্ৰশাসনে ব্যৱস্থা কৰিছে। আৰু জে এম চি এছৰ বিশেষ কোভিড হস্পিটেলত আসনৰ সংখ্যা কমি যোৱাৰ বাবে, যিহেতু বহু পৰিমাণে প্ৰতিদিনে যোৰহাটত কোভিড 19 পজিটিভ ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে, সেই হেতুকে যিসকলৰ লক্ষণ থাকে বা তেওঁলোক অন্যান্য ৰোগত আক্ৰান্ত যাৰ যিসকল ৰোগীৰ শৰীৰত কোভিড 19 পজিটিভ পোৱা গৈছে তেনেধৰণৰ ৰোগীসকলকহে জে এম চি এছৰ এতিয়াৰ পৰা চিকিৎসা কৰা হ'ব। আৰু যিসকল লক্ষণহীন ৰোগী তেওঁলোকক যোৰহাট নগৰৰ বা যোৰহাটৰ উপকণ্ঠৰ গ্ৰাম্যাঞ্চলৰ যিসমূহ স্বাস্থ্যকেন্দ্ৰ আছে নতুনকৈ তেনেধৰণৰ বহুখিনি স্বাস্থ্যকেন্দ্ৰ কোভিড কেয়াৰ চেণ্টাৰ হিচাপে প্ৰশাসনে নিৰ্বাচিত কৰিছে আৰু তাত ৰখাৰ ব্যৱস্থা কৰিছে। আৰু তেনে এটা কেন্দ্ৰ হৈছে ভগামুখৰ আৰু সেই ভগামুখতে এই ঘটনা সংঘটিত হৈছে। আৰু আমাৰ লগত যোগাযোগ কৰিছিলে আৰু তেওঁলোকে নিজেই সেই ভিডিঅ' কৰি আমালৈ প্ৰেৰণ কৰিছিলে যে সেই যিটো ভগামুখস্থিত যিটো কোভিড কেয়াৰ চেণ্টাৰ তাতে তেওঁলোকে অভিযোগ কৰা মতে নিম্নমানৰ খাদ্য যোগান ধৰা হৈছে। তেওঁলোকে সেয়া প্ৰদৰ্শনো কৰিছে আৰু যি মন্তব্য প্ৰদান কৰিছে যে যদিহে এই ক্ষেত্ৰত সংশ্লিষ্ট কৰ্তৃপক্ষই বা যি এই আহাৰৰ যোগান ধৰিছে তেওঁলোকে যদি ভাল খাদ্য যোগান নধৰে তেনেহ'লে তাত থকা ৰোগীসকল নিজে নিজে ঘৰলৈ যোৱাৰ দৰে পদক্ষেপ ল'ব বুলি তেওঁলোকে এক প্ৰকাৰ ভাবুকি প্ৰদান কৰিছে। আৰু পাপৰীয়া এই এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ উমান আমি কেইদিনমান পূৰ্বৰ পৰা লাভ কৰিছিলোঁ। যিহেতু 4 মাহ হৈ গৈছে, 4 মাহত মানুহৰ স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত হৈছে আৰু বহু লোকৰে মানসিক সন্তুলনটো ই প্ৰভাৱ পেলাইছে। গতিকে তাৰ পিছৰ পৰিস্থিতি তেনেধৰণে এটা কেন্দ্ৰত গৈ বন্দিত্বৰ জীৱন কটাবলগীয়া হোৱাৰ নিচিনা এক পৰিস্থিতিৰ মাজত থাকি এইসকল লোকৰ স্থিতি এনেধৰণৰ হোৱাটো স্বাভাৱিক। আৰু সেই হেতুকে যোৰহাটৰ উপায়ুক্তক ইতিমধ্যে বহুত লোকে আবেদন জনাইছে যে যিসকল ৰোগী এচিম্পটমেটিক অৰ্থাৎ যাৰ লক্ষণ নাই আৰু তেখেত লোকসকলক যদি নিজৰ ঘৰতে ব্যৱস্থা থাকে তেওঁলোকে ঘৰতে থাকিবলৈ ব্যৱস্থা গৌতম, যে যিহেতু এটা মানসিক যে আপুনি যিটো কথা ক'লে যে মানসিকভাৱে ভাৰাক্ৰান্ত কিছু পৰিমাণে হৈ যোৱা যায়, কাৰণ এচিম্পটমেটিক আপুনি নিজে সেই কথা অনুভৱ কৰিছে যে মোৰ গাত তেনেকুৱা ধৰণৰ কোনো লক্ষণ নাই, কিন্তু মই 4-5 জন লোকৰ সৈতে যেতিয়া এটা চেণ্টাৰত থাকিবলগীয়া হয় সৰু সৰু বস্তু খুঁত উলিয়াবলৈ বা সৰু সৰু কিছুমান কথাত খিংখিঙীয়া হোৱা এনেধৰণৰ বহু লক্ষণ আমি যিহেতু পূৰ্বতেও পাতিছিলোঁ, চিকিৎসকৰ সৈতেও আমি পাতিছিলোঁ, এই বস্তুবোৰে দেখা দিবলৈ আৰম্ভ কৰে। গতিকে তেনেক্ষেত্ৰত এই যি এচিম্পটমেটিক লোকক ঘৰতে আইচলেশ্যনৰ কথা কোৱা হৈছিলে সেয়া আপুনি ইতিমধ্যে কৈছে যে উপায়ুক্তক জনোৱা হৈছে, গতিকে তেনেধৰণৰ কিবা বিচাৰ বিবেচনা কৰাৰ সম্ভাৱনা আছেনে? হয় নিশ্চয়কৈ পাপৰি,
যে আমি উপায়ুক্তক জনোৱা হৈছে, বহুলোকে উপায়ুক্ত এই কথাটো আবেদন জনাইছে যে এসিমটমেটিক লোকসকলক ঘৰতে থাকিবলৈ ব্যৱস্থা কৰিব লাগে। কাৰণ আমি উমান পাইছিলোঁ যে এয়া কেৱল টিপ অফ দ্য আইচবাৰ্গ, অৰ্থাৎ মানুহৰ মনত যে ক্ষোভৰ যে সৃষ্টি হৈছে তাৰ উদগ্ৰীয়ণ হ'লে কিন্তু পৰিস্থিতি অতিকৈ ভয়াৱহ হ'ব, আৰু চৰকাৰে সেয়া নিয়ন্ত্ৰণ কেনেকৈ কৰিব সেয়া আমি নাজানো। কিয়নো এইসকল লোক, যেনেকৈ আমি চাংঘাৰীত দেখিবলৈ পাইছিলোঁ একাংশ লোক যে কোভিড পজিটিভ ৰোগী, তেওঁলোক ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ কৰিছিলে। যিহেতু যোৰহাট নগৰ অঞ্চলত অনিৰ্দিষ্টকালে লকডাউন অব্যাহত আছে, আৰ্থিকভাৱে বহু লোক জুৰুলা হৈ পৰিছে, যিসকলে নিতৌ যিসকলে উপাৰ্জন কৰে সেই লোকসকল অতিকৈ ভাগি পৰিছে, তেওঁলোকে কি কৰিব ভৱিষ্যত জীৱনত তাক লৈ চিন্তাত পৰিছে। এনেধৰণৰ বিভিন্ন উপসৰ্গ আছে, বিভিন্ন কাৰণ আছে, আৰু তাৰ মাজতে এনেধৰণে যোৰহাটত যিধৰণে আমি দেখিবলৈ পাইছোঁ গণসংক্ৰমণ হৈছে, যে দৈনিক 65জনৰ পৰা 100জন পৰ্যন্ত লোকৰ শৰীৰত কভিড-19 পজিটিভ পোৱা গৈছে। আৰু এই লোকসকলক এনেধৰণে নি যদি এনেধৰণৰ ৰখা হয়, তেওঁলোকৰ মনত ইয়াৰ পূৰ্বৰ পৰা বহু ক্ষোভ আছেই, তাৰপিছত যেতিয়া তেওঁলোক এনেধৰণে এটা চেণ্টাৰত লৈ যোৱা হয়, তাত তেওঁলোকে ভবা ধৰণে সা সুবিধা নাপায়, তেনেহ'লে তাৰ ক্ষোভৰ উদগীৰণ হ'বই। আৰু এই ক্ষোভৰ উদগীৰণ হ'লে কিন্তু যোৰহাট জিলা প্ৰশাসন অতিকৈ বিপদত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে, কিয়নো কভিড ৰোগীসকল যদিহে ৰাজপথলৈ ওলাই আহে বা বাকী ৰাইজ যদি এই প্ৰতিবাদ কৰিবলৈ আহে, তেনেহ'লে চৰকাৰে যিধৰণে এই সমগ্ৰ বিষয়টো সমাধান কৰাৰ বাবে গৈ আছে তাত কিন্তু জটি পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু আমি দেখিবলৈ পাইছোঁ যে কালি আমি এটা প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ যে চুৰ ডকাইতৰ উপদ্ৰৱ কি ধৰণে বৃদ্ধি পাইছে, অৰ্থাৎ বহু পাৰ্শ্বক্ৰিয়া আমি দেখিবলৈ পাইছোঁ কভিড-19 পৰিস্থিতিৰ মাজতে। গতিকে চৰকাৰে যদি এই সৰু সৰু কথাবিলাকত এতিয়াই গুৰুত্ব প্ৰদান নকৰে, তেনেহ'লে আগন্তুক সময়ছোৱাত কিন্তু ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ ইংগিত পোৱা গৈছে। আৰু আজি এই সময়তে যোৱা নিশাৰ পৰা স্বাস্থ্যমন্ত্ৰীগৰাকী যোৰহাটতে বাহৰ পাতি আছে, আৰু কিছু সময় পিছতে JMCHলৈ আহিব, ইয়াৰ যি ICU ইউনিট আছে সেয়া পৰিদৰ্শন কৰিব। আৰু যিহেতু 50জনতকৈ অধিক স্বাস্থ্যকৰ্মী চিকিৎসক আক্ৰান্ত হৈছে JMCHৰ, আৰু সকলোৰে লগত সেই পৰিস্থিতি সম্পৰ্কে পৰ্যালোচনা কৰিব। গৌতম, ধন্যবাদ জনাইছোঁ। আৰু গৌতমে সকলোখিনি সামৰি আমাক ইতিমধ্যে জনাইছে যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু যোৰহাটতে বাহৰ পাতি আছে, গতিকে কিছু সময় পাছত যোৰহাট মেডিকেল কলেজ হাস্পাতালত তেওঁ পৰিদৰ্শন কৰিব, অৱস্থাৰ বুজ ল'ব, কাৰণ চিকিৎসক বহুকেইজন আক্ৰান্ত হৈ আছে। সমান্তৰালভাৱে নিশ্চিতভাৱে এনেধৰণৰ কেন্দ্ৰসমূহত যিখিনি কথা আহি পৰিছে বা যিখিনি দিশ ইতিমধ্যে উন্মোচিত হৈছে বা খাদ্যক লৈ যিহেতু তেওঁলোকে অভিযোগ উত্থাপন কৰিছে, সকলো দিশ হয়তো আলোচনা কৰা হ'ব। আৰু তাৰোপৰি আনুষাংগিক যিখিনি কথা ইতিমধ্যে গৌতমে কৈছে যে দেখিবলৈ পোৱা গৈছে চুৰ ডকাইতৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে, এই সকলোখিনি কথা হয়তো বা আজিৰ দিনটোত কিছু পৰিমাণে আলোচনা কৰা হ'ব। ধন্যবাদ জনাইছোঁ গৌতম। শোণিতপুৰ আৰক্ষী ছাউনীত কৰোণাৰ গণসংক্ৰমণ। শোণিতপুৰ আৰক্ষী ছাউনীত 22গৰাকী কভিড পজিটিভ পোৱা গৈছে। কৰোণাত আক্ৰান্ত হৈছে এটি এবছৰীয়া শিশু। কৰোণাত আক্ৰান্ত এগৰাকী SSB জোৱানো, 3গৰাকী ITBP জোৱান কৰোণাত আক্ৰান্ত হৈছে। পুনৰ জনাইছো, শোণিতপুৰ আৰক্ষী ছাউনীত কৰোণাত গণসংক্ৰমণ। শোণিতপুৰ আৰক্ষী ছাউনীত 22গৰাকী কভিড পজিটিভ পোৱা গৈছে। কৰোণাত আক্ৰান্ত হৈছে এটি এবছৰীয়া কণমানী। কৰোণাত আক্ৰান্ত এগৰাকী SSB জোৱান, 3গৰাকী ITBP জোৱান কৰোণাত আক্ৰান্ত হৈছে। যিহেতু আমি জনাই গৈছোঁ যে দ্ৰুত গতিত এতিয়া বৃদ্ধি পাবলৈ ধৰিছে কৰোণা ভাইৰাছৰ সংক্ৰমণৰ সংখ্যা, তেনেক্ষেত্ৰত বিভিন্ন ঠাইৰ পৰা খবৰ আহিছে। এয়া শোণিতপুৰ আৰক্ষী ছাউনীৰ খবৰ। শোণিতপুৰ আৰক্ষী ছাউনীত কৰোণাত গণসংক্ৰমণ হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। শোণিতপুৰ আৰক্ষী ছাউনীত 22গৰাকীকৈ কভিড পজিটিভ পোৱা গৈছে, তাৰ ভিতৰত এটি কণমানী এবছৰীয়া শিশুও আছে। কৰোণাত আক্ৰান্ত হৈছে এগৰাকী SSB জোৱান, 3গৰাকী ITBP জোৱান কৰোণাত আক্ৰান্ত হৈছে। সাংবাদিক ৰাজীৱ শৰ্মাৰ নিগ্ৰহৰ ঘটনা CID তদন্ত ঘোষণা। মুখ্যমন্ত্ৰীৰ নিৰ্দেশমৰ্মে ঘটনা উচিত তদন্তৰ বাবে CIDক দায়িত্ব অৰ্পণ কৰা হৈছে। লগতে ধুবুৰী আৰক্ষীৰ বিগত দুবছৰৰ গতিবিধিৰ ওপৰত তদন্ত কৰিবলৈ গঠন কৰা হৈছে SID। ধুবুৰীত উপস্থিত হৈ এই মন্তব্য অসম আৰক্ষী ADGP GP সিঙৰ। আনহাতে সাংবাদিক ৰাজীৱ শৰ্মাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা বন বিষয়া বিশ্বজিৎ ৰায়ৰ বিৰুদ্ধে তদন্ত কৰিবলৈ দুৰ্নীতি নিবাৰক শাখাক নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী। বন বিষয়া বিশ্বজিৎ ৰায়ৰ এজাহাৰৰ ভিত্তিত ধুবুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল সাংবাদিক ৰাজীৱ শৰ্মা। সাংবাদিকগৰাকীক গ্ৰেপ্তাৰ কৰি থানালৈ অনাৰ পিছতে অসুস্থ পিতৃৰ মৃত্যু হৈছিল। এই সমগ্ৰ ঘটনাত ধুবুৰী আৰক্ষীৰ ভূমিকাক লৈ ৰাইজে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছিল। সাংবাদিকগৰাকীক ষড়যন্ত্ৰমূলকভাৱে গ্ৰেপ্তাৰ কৰাৰ অভিযোগ বিভিন্ন দল সংগঠনৰ। ইতিমধ্যে পিতৃৰ শেষকৃত্য সম্পূৰ্ণ কৰিবলৈ সাংবাদিকগৰাকীক অন্তৰ্বৰ্তীকালি জামিন মঞ্জুৰ কৰিছে ধুবুৰী আদালতে। পুনৰ আমি জনাইছোঁ, যি ঘটনাই ইতিমধ্যে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। সাংবাদিক ৰাজীৱ শৰ্মাৰ নিগ্ৰহৰ ঘটনাত CID তদন্ত ঘোষণা কৰা হৈছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশমৰ্মে ঘটনাৰ উচিত তদন্তৰ বাবে CIDক দায়িত্ব অৰ্পণ কৰা হৈছে। লগতে ধুবুৰী আৰক্ষীৰ বিগত দুবছৰৰ গতিবিধিৰ ওপৰত তদন্ত কৰিবলৈ গঠন কৰা হৈছে SIT। ধুবুৰীত উপস্থিত হৈ এই মন্তব্য কৰিছে ADGP GP সিঙে।
আৰু আনহাতে সাংবাদিক ৰাজীৱ শৰ্মাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা বন বিষয়া বিশ্বজিৎ ৰায়ৰ বিৰুদ্ধেও তদন্ত কৰিবলৈ দুৰ্নীতি নিবাৰক শাখাক নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। বন বিষয়া বিশ্বজিৎ ৰায়ৰ এজাহাৰৰ ভিত্তিত ধুবুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল সাংবাদিক ৰাজীৱ শৰ্মাক। সাংবাদিকগৰাকীক গ্ৰেপ্তাৰ কৰি থানালৈ অনাৰ পিছতে মৃত্যু হৈছিল অসুস্থ পিতৃৰ। আৰু এই সমগ্ৰ ঘটনাত ধুবুৰী আৰক্ষীৰ ভূমিকাক লৈ ৰাইজে বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে। সাংবাদিকগৰাকীক ষড়যন্ত্ৰমূলকভাৱে গ্ৰেপ্তাৰ কৰাৰ অভিযোগ বিভিন্ন দল সংগঠনৰ আৰু ইতিমধ্যে পিতৃৰ শেষকৃত্য সম্পূৰ্ণ কৰিবলৈ সাংবাদিকগৰাকীৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰিছে ধুবুৰী আদালতে। DGP, at the instruction of Honorable Chief Minister, has directed that I should inform the local police that a case to itimade CID transfer kora hoise. A gote ghatna kramot ase DFO biruddhe ketaman abhijog ahisile unrelated to this criminal case. Tini number asile je Dhubri police or kisuman enekua kamor bikhoye manuye koisile je to media to report hoisile. সেই বিষয়ে আমি এটা SIT গঠন কৰিম বুলি ভাবিছোঁ। এইটো অলৰেডি DGP ছাৰে এগ্ৰি কৰিছে। এই SIT গোটেই যোৱা 2 বছৰৰ যিখিনি ঘটনাক্ৰম সেই ঘটনাক্ৰমৰ তদন্ত কৰিব। তদন্ত কৰি তেওঁলোকে ডিটেইল ৰিপৰ্ট ছাবমিট কৰিব। মই মোৰ আজি যিটো প্ৰিলিমিনাৰী ফাইণ্ডিং মাননীয় DGP মহোদয়ক আৰু মাননীয় চিফ মিনিষ্টাৰ মহোদয়ক দি দিম। মিডিয়াৰ বন্ধু আছে। ব্ৰেকিং নিউজ। ধুবুৰী SP যুৱৰাজক বদলি কৰা হৈছে। যুৱৰাজক লিগিৰিপুখুৰী প্ৰথম APBNলৈ বদলি কৰা হৈছে। চৰাইদেউৰ SP আনন্দ মিশ্ৰক ধুবুৰীলৈ বদলি কৰা হৈছে। শ্বেতংক মিশ্ৰক চৰাইদেউ SP ৰূপে বদলি কৰা হৈছে। ব্ৰেকিং নিউজ। ধুবুৰী SP যুৱৰাজক বদলি কৰা হৈছে। যুৱৰাজক লিগিৰিপুখুৰীৰ প্ৰথম APBNলৈ বদলি কৰা হৈছে। চৰাইদেউৰ SP আনন্দ মিশ্ৰক ধুবুৰীলৈ বদলি কৰা হৈছে। শ্বেতংক মিশ্ৰক চৰাইদেউৰ SP হিচাপে বদলি কৰা হৈছে। যিহেতু কিছু ৰদ বদল আহি পৰিছে, আমি পুনৰ এবাৰ কৈছোঁ কিছু ৰদ বদল আহি পৰিছে। গতিকে ধুবুৰী SP যুৱৰাজক বদলি কৰাৰ খবৰ ইতিমধ্যে আমি জনাইছোঁ। যুৱৰাজক লিগিৰিপুখুৰী প্ৰথম APBNলৈ বদলি কৰা হৈছে আৰু চৰাইদেউৰ SP আনন্দ মিশ্ৰক ধুবুৰীলৈ বদলি কৰা হৈছে। চৰাইদেউৰ SP আনন্দ মিশ্ৰ বৰ্তমান ধুবুৰীলৈ বদলি কৰা হৈছে। ইফালে শ্বেতংক মিশ্ৰক চৰাইদেউৰ SP ৰূপে বদলি কৰা হৈছে। পোনপটীয়াকৈ সংযুক্ত হৈছোঁ জ্যোতিমা চক্ৰৱৰ্তীৰ সৈতে আৰু সমগ্ৰ বিষয় সন্দৰ্ভত জ্যোতিমা আমাক জনাব। জ্যোতিমা চক্ৰৱৰ্তী, হয় নিশ্চয়কৈ পাপৰি, যিটো সাংবাদিক নিগ্ৰহৰ যি ঘটনাটো হৈছিল, আমাৰ ধুবুৰী সাংবাদিক ৰাজীৱক যি তেওঁৰ বিৰুদ্ধে গোচৰ তৰি যি আচলতে যি সমগ্ৰ ঘটনা যে বিগত 2-3 দিনৰ পৰা উৎপত্তি হৈছিল, তাৰ পৰা কালি কিন্তু দেখা গৈছে ৰাজ্য চৰকাৰে খৰতকীয়াকৈ তাৎক্ষণিকভাৱে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে। ধুবুৰীৰ আৰক্ষী অধীক্ষকক ইয়াৰ পৰা বদলি কৰা হৈছে। ধুবুৰীত নতুন আৰক্ষী অধীক্ষক নিয়োগ কৰা হৈছে, কালি এখন অৰ্ডাৰ ওলাইছে। আৰু লগতে এই সাংবাদিকজনৰ বিৰুদ্ধে যি গোচৰ তৰিছিল, আচলতে সকলো দল সংগঠন প্ৰতিটো প্ৰতিজন সাংবাদিকে যে ক'ব বিচাৰিছে যে এটা ভুৱা গোচৰ তৰিছিল ধুবুৰীৰ DFO ধুবুৰী বন বিষয়া, তেওঁকো কিন্তু ধুবুৰীৰ পৰা বদলি কৰা হৈছে। চৰকাৰে সেই বিষয়ে নিৰ্দেশ দিছে, ইতিমধ্যে কালি সেই নিৰ্দেশ আহিছে। আৰু PV টিম ৱৰ্ক বুলি নতুন DFO ধুবুৰীলৈ দিয়া হৈছে, তেওঁ আৰু তেওঁৰ স্থানত বিশ্বজিৎ ৰায়ৰ স্থানত, আৰু বিশ্বজিৎ ৰায়ক DFO ধুবুৰীক ধুবুৰীৰ পৰা বদলি কৰা হৈছে। এতিয়া মানে এটা কথা পাপৰি ক'ব লাগিব, সাংবাদিকজনক নিশা 2 বজাত ঘৰৰ পৰা শোৱাপাঠিৰ পৰা উঠাই অহাৰ সময়ত তেওঁৰ অসুস্থ পিতৃ ঘৰত আছিল। সেই কথা তেওঁ জনোৱাৰ পিছতো কিন্তু তেওঁৰ প্ৰতি কোনো ধৰণৰ সহানুভূতি সেই সময়ত দেখুওৱা হোৱা নাছিল। আৰু পৰৱৰ্তী সময়ত তেওঁক যেতিয়া আনি ধুবুৰী আৰক্ষী থানাত যেতিয়া ৰখা হৈছিল, সেই সময়ত তেওঁ দেউতাৰ তাতে মৃত্যু হৈছিল আৰু লগে লগে এক শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছিল। লগে লগে আৰু মহামান্য আদালতে তেওঁক 2 দিনৰ কাৰণে অন্তৱৰ্তীকালীন জামিনো দিছিল সাংবাদিকজনক। কিন্তু এই সমগ্ৰ ঘটনাক লৈ পেলাই বিগত 2 দিন ধৰি সমগ্ৰ অসমৰ লগতে বিভিন্ন ঠাইত বিভিন্ন ৰাজ্যত দেশত এক প্ৰতিবাদী কাৰ্যসূচী বা প্ৰতিবাদ হৈছিল। সকলোৱে একেমুখে গৰিহণা দিছে এই কাৰ্যক, যে এনেকৈ এজন অসুস্থ পিতৃ যাৰ ঘৰত আন কোনো ব্যক্তি নাই, দ্বিতীয় কোনো ব্যক্তি নাই, তেনে ব্যক্তিজনক উঠাই অনাৰ ক্ষেত্ৰত প্ৰশাসনে যিখিনি সহানুভূতি দেখুৱাব লাগিছিল এজন সাংবাদিকৰ প্ৰতি, সেইটো দেখুওৱা নাছিল। তাৰ ফলত কিন্তু ৰাজ্য চৰকাৰে তাৎক্ষণিকভাৱে ব্যৱস্থা লৈছে। কালি ADGP ধুবুৰীলৈ আহিছিল, তেওঁ ইতিমধ্যে আহি সমগ্ৰ ঘটনা তদন্ত কৰিছে আৰু ৰাজ্য চৰকাৰে কালি তাৎক্ষণিকভাৱে যি সিদ্ধান্ত দিছে, সেই সিদ্ধান্তত ধুবুৰী আৰক্ষী অধীক্ষকক বদলি কৰাৰ লগে লগে ধুবুৰীৰ বন বিষয়াকো ধুবুৰীৰ পৰা বদলি কৰা হৈছে। পাপৰি, হয় জ্যোতিমা চক্ৰৱৰ্তী, ধন্যবাদ জনাইছোঁ। আৰু এই ঘটনাই ইতিমধ্যে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু আমি পুনৰ কৈছোঁ যে সাংবাদিক ৰাজীৱ শৰ্মাক গ্ৰেপ্তাৰক লৈ এই কিছু ৰদ বদলৰ কথা আহি পৰিছে, কাৰণ যি ঘটনাই ইতিমধ্যে সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। সকলোৱে ধিক্কাৰ দিছে, গৰিহণা দিছে, কাৰণ যিহেতু ৰাজীৱ শৰ্মাক কোৱা পাতিৰ পৰা 2 বজাত উঠাই অনা হৈছিল।
আৰু পিতৃ অসুস্থ আছিল সেই কথা তেওঁ বারে বারে কৈছিল আৰক্ষী বারে বারে অৱগত কৰিছিল যে পিতৃ অসুস্থ আছিল নিশা দুই বজাত তেওঁক যিহেতু তাৰ পৰা উঠাই ঘৰৰ পৰা শোৱা পাতিৰ পৰা উঠাই লৈ অহা হৈছিল আৰু ঠিক তেওঁ আহি পোৱাৰ পাছতে পিতৃৰ মৃত্যু হৈছিল আৰু যি ঘটনাই নিশ্চিতভাৱে সকলোকে আচম্বিত কৰি তুলিছিল যে আৰক্ষীয়ে কেনেধৰণে ইমান কঠোৰভাৱে এই এগৰাকী পুত্ৰক উঠাই আনিব পাৰে য'ত জনা পাছতো যে পিতৃ অতি অসুস্থ ঘৰত আৰু কোনো লোক নাছিল গতিকে এনেধৰণৰ ঘটনা সংঘটিত হৈছিল য'ত দেখিবলৈ পোৱা গৈছিলে বিভিন্নজনে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বিভিন্নজনে নিজস্ব প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল পৰৱৰ্তী সময়ত আৰক্ষীয়ে ইতিমধ্যে আমি জনাইছোঁৱেই যে অতি তৎপৰতাৰে আৰক্ষীয়ে ইতিমধ্যে বদলি ৰদ বদলৰ কথা আমি কৈছোঁ ধুবুৰী এছ পি যুৱৰাজক বদলি কৰা হৈছে ইফালে যুৱৰাজক লিগিৰি পুখুৰীৰ প্ৰথম এ পি বি এনলৈ বদলি কৰাৰ সমান্তৰালভাৱে চৰাইদেউৰ এছ পি আনন্দ মিশ্ৰক এতিয়া ধুবুৰীলৈ বদলি কৰা হৈছে আৰু সমগ্ৰ ঘটনাৰ উচিত তদন্ত ইতিমধ্যে আৰম্ভ কৰা হৈছে ইজনৰ পিছত সিজন বয়োজ্যেষ্ঠ কোভিড ৰোগী সুস্থ হৈ উঠাত এতিয়া ৰাজ্যবাসীয়ে সাহস পাইছে 93 বছৰীয়া বৃদ্ধাৰ পিছত এবাৰ আৰোগ্য হৈ ঘৰলৈ উভতিল 80 বছৰীয়া কৰোণা আক্ৰান্ত বৃদ্ধাই শুকুৰবাৰে জি এম চি এইচৰ পৰা মুকলি কৰি দিয়া অনুমা বড়ো নামৰ 80 বছৰীয়া বৃদ্ধাগৰাকী উভতি আহিছে ইপিনে সুস্থ হৈ ঘৰলৈ উভতাৰ সময়ত জি এম চি এইচৰ চিকিৎসক নাৰ্ছ তথা চিকিৎসাকৰ্মী প্ৰশংসাৰে উপচাই তুলিলে বৃদ্ধাগৰাকী আমি জনাই গৈছিলোঁ যে যিহেতু বহু বয়সস্থ 93 বছৰীয়া এগৰাকী আইতা যিহেতু মুকলি কৰি দিয়া হৈছিল আৰোগ্য হৈ উঠিছে আৰু এইবাৰ ইজনৰ পিছত সিজনকৈ বয়োজ্যেষ্ঠ কোভিড ৰোগী সুস্থ হৈ উঠিছে যাৰ ফলত কিছু সময় সকাহ পাইছে এতিয়া ৰাজ্যবাসীয়ে এটা সাহস গোট খাইছে 93 বছৰীয়া বৃদ্ধাৰ পিছত এইবাৰ 80 বছৰীয়া কৰোণাক্ৰান্ত বৃদ্ধা মুকলি কৰি দিয়া হৈছে আৰোগ্য হৈছে শুকুৰবাৰে জি এম চি এইচৰ পৰা মুকলি কৰি দিয়া অনিমা বড়ো নামৰ 80 বছৰীয়া বৃদ্ধাগৰাকীয়ে আৰু ঘৰলৈ উভতাৰ সময়ছোৱাত জি এম চি এইচৰ চিকিৎসক নাৰ্ছ তথা চিকিৎসাকৰ্মীক প্ৰশংসাৰে উপচাই পেলাইছে বৃদ্ধাগৰাকীয়ে যত্ন ব্যৱহাৰ মানে এনেকুৱা মানে সিহঁতৰ ব্যৱহাৰতে বেমাৰ ভাল হৈ গৈছে ডাক্তৰ ভাল পাইছে ষ্টাফৰ ভাল পাইছে জলমগ্ন কাজিৰঙাৰ পৰা ওলাই আহি ৰাজপথত অৱস্থান কৰিলে গড়ে কলিয়াবৰৰ দেওপানীত 37 নং ৰাষ্ট্ৰীয় ঘাইপথলৈ ওলাই আহে কাজিৰঙাৰ এটা গড় বানত ককবকাই আশ্ৰয়স্থল বিচাৰি ঘাইপথত কিছু সময় ধৰি অৱস্থান কৰে গড়টোৱে বানত দিগবিদিক হেৰুৱাই ভাগৰি পৰা গড়টোক কিছু সময় ঘাইপথৰ ওপৰতে জিৰণি ল'বলৈ দিয়ে জখলা বন্ধা আৰক্ষী নিৰাপত্তাৰক্ষীয়ে কিছু সময় জিৰণি লোৱাৰ পিছতে পুনৰ ৰাষ্ট্ৰীয় উদ্যানৰ সংৰক্ষিত স্থানলৈ গড়টো খেদি পঠিয়াই জখলা বন্ধা আৰক্ষীৰ দলটোৱে আমি দেখুৱাই আছোঁ আজি যিটো আমি পুনৰ কৈছোঁ বিভিন্ন খবৰ ইতিমধ্যে বা বিভিন্ন ধৰণৰ ছবি আমাৰ হাতত আহি পৰিছে আৰু এটা গড় এনেধৰণে জলমগ্ন কাজিৰঙাৰ পৰা ওলাই আহি ৰাজপথত অৱস্থান কৰিছে কাৰণ ইতিমধ্যে আমি কৈছোঁ যে পানী কিছু হ্ৰাস পাইছে যদিও এতিয়াও কিন্তু বহু অংশ পানীৰ তলতেই আছে কলিয়াবৰৰ দেওপানী 37 নং ৰাষ্ট্ৰীয় ঘাইপথলৈ এনেধৰণে কাজিৰঙাৰ এটা গড় ওলাই আহিছে ৰাইজে কিছু পৰিমাণে তাত যিহেতু আতংকিত হ'ব আৰু তাৰে পৰিপ্ৰেক্ষিতত গড়টো খেদি পঠিয়াবলৈ চেষ্টা কৰা হৈছে কিন্তু গড়েও চোঁচালৈ আহিছে তাত বহু সময় ধৰি যিহেতু অৱস্থান কৰি আছে গড়টোৱে দিগবিদিক হেৰুৱাই ভাগৰি পৰা গড়টোক কিছু সময় ঘাইপথৰ ওপৰতে জিৰণি ল'বলৈ দিছে জখলা বন্ধা আৰক্ষী তথা নিৰাপত্তাৰক্ষীয়ে কিছু সময় জিৰণি লোৱাৰ পিছত পুনৰ ৰাষ্ট্ৰীয় উদ্যান সুৰক্ষিত স্থানলৈ গড়টো খেদি পঠিয়াই জখলা বন্ধা আৰক্ষীৰ দলটোৱে ভিজুৱেল আমি দেখুৱাইছোঁ কিছু সময় গড়টোৱে যিহেতু জিৰণি লয় কিন্তু তাত খুব সুন্দৰভাৱে বুলি কোৱা গৈছে আৰক্ষী তথা নিৰাপত্তাৰক্ষী তাত আছে আৰু সকলোৱে বা বন বিভাগৰ লোকো আছে গতিকে সহায় কৰা দেখিবলৈ পোৱা গৈছে গড়টোক কিছু সময় তাত জিৰণি ল'বলৈ দিছে আৰু জিৰণি লোৱাৰ পাছত গড়টোক সেই স্থানৰ পৰা আঁতৰাই পঠিয়াইছে বা পুনৰ এবাৰ উভতাই পঠিয়াইছে ৰাজপথত এনেধৰণে গড়ে অৱস্থান কৰিছে দেখিবলৈ পোৱা গৈছে গড়টো যথেষ্ট ভাগৰি পৰিছে কাৰণ আমি পূৰ্বতেও কৈছোঁ যে জলমগ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হ্ৰাস পাইছে পানী কিন্তু তাৰ পাছতে বহু ঠাইত এতিয়া পানী এনেধৰণে জীৱ জন্তু ওলাই আহিছে বন্যপ্ৰাণী ওলাই আহিছে দিগবিদিক হেৰুৱাই পেলাইছে নিৰাপদ স্থানলৈ আহিছে ক'ৰবাত যদি কাৰ্বি পাহাৰলৈ যোৱা দেখিবলৈ পোৱা গৈছে কাৰোবাৰ ঘৰৰ বাৰীত আশ্ৰয় লোৱা দেখিবলৈ পোৱা গৈছে এয়া এটা গড় আমি পুনৰ সেই দৃশ্য দেখুৱাইছোঁ কিছু সময় জিৰণিৰ অন্তত এনেধৰণে বন বিভাগৰ লোকে খেদি পঠিয়াইছে আমি কৈছোঁৱেই যে বানত এতিয়া দিগবিদিক হেৰুৱাইছে যুৱকুলে শোণিতপুৰৰ মিছামাৰীৰ দিন দুপৰতে খাদ্যৰ সন্ধানত সোণাইৰূপা অভয়াৰণ্যৰ পৰা ওলাই অহা 5টাকৈ বন্যহস্তীয়ে তাণ্ডৱ চলাইছে সেনা চাউনীৰ মাজেৰে প্ৰৱেশ কৰি ৰেলপথত মুক্ত বিচৰণ কৰিছে বন্যহস্তীৰ জাকটোৱে হাতীৰ জাকটো খেদি পঠিয়াবলৈ বন বিভাগে বহু সময় ধৰি চেষ্টা চলাই যদিও সফল বৰ্তমানেও ৰেলপথত বিচৰণ কৰি আছে হাতীৰ জাকটোৱে ইপিনে লকডাউনৰ বাবে ৰেল চলাচল বন্ধ হৈ আছে যদিও দুই এখন মালবাহী ৰেল চলাচল কৰি থকাত দুৰ্ঘটনাৰ আশংকাও প্ৰকাশ কৰা হৈছে গতিকে তাৰ বাবে এনেধৰণে খেদি পঠিয়াইছে বন্যহস্তীৰ
ডাকটোক তাত উপস্থিত আছে নিরাপত্তারক্ষী উপস্থিত আছে বন বিভাগৰ লোক উপস্থিত আছে ৰাইজৰ শংকা বোধ কৰিছে কাৰণ ৰেল যেহেতু চলা নাই কিন্তু তাৰ মাজতো দুই এখন মালবাহী ৰেল চলি আছে গতিকে দুৰ্ঘটনা হ'ব পাৰে হাতী জাকটো মুক্তভাৱে বিচৰণ কৰি ফুৰিছে তাণ্ডৱৰ সৃষ্টি কৰিছে খাদ্যৰ সন্ধানত আহিছে আৰু উভতাই পঠোৱাত ব্যৰ্থও হৈছে বন বিভাগ যথেষ্ট চেষ্টা কৰিছে বন বিভাগে চেষ্টা কৰিছে যাতে কোনো ধৰণৰ দুৰ্ঘটনাত পতিত নহয় হাতীকেইটা তাৰ বাবেও চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে কিন্তু সেই চেষ্টা অব্যাহত আছে কিন্তু ব্যৰ্থ হৈছে কাৰণ হাতীৰ জাকটো এনেধৰণে মুক্তভাৱে বিচৰণ কৰি ফুৰিছে খবৰ অব্যাহত ৰাখিম সমাপনৰ এটি বিৰতি News.